কবিতাৰ শিৰোনাম মই ভাল পাওঁ তোমাক। কথা ডিম্পী কলিতা। দেখিছিলোঁ, চাইছিলোঁ আৰু প্ৰেমত পৰি গৈছিলোঁ তোমাৰ সেই বাঁহীৰ সুৰত যেন মুগ্ধ হৈ গৈছিলোঁ। ভাবিছিলোঁ তুমি জানো মোৰ হ'বা। তথাপিও মই যেন মনে মনে তোমাকেই কামনা কৰিছিলোঁ। তুমিতো মোক কৈছিলা যে তুমি যদি বাঁহী, মই তোমাৰ সেই বাঁহীৰ সুৰ। কিন্তু হঠাৎ এনে কি হ'ল? ক'ত হেৰাই গ'ল সেই বাঁহীৰ সুৰ? কেতিয়াবা প্ৰশ্ন কৰিবলৈ মন যায় অ'। তোমাৰ জানো মন নাযায় মোক এবাৰ চাবলৈ, যেনেকৈ মোৰ মন যায়? তোমাৰ জানো এবাৰো ক'ব মন নাযায় যে ভাল পাওঁ তোমাক, ভাল পাওঁ মই তোমাক।